আজি ভগবান শ্রীকৃষ্ণৰ পবিত্র জন্মাষ্টমীর এই শুভক্ষণত ত্রিজগতৰ প্রতিগৰাকীৰ আশীর্বাদত সকলোৰে জীবন সুখ শান্তি আৰু সমৃদ্ধিৰে ভৰি পৰাৰ কামনাৰে সমূহ ধর্মপ্রাণ ৰাইজলৈ জন্মাষ্টমীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ৰাজ্যখনৰ ঠায়ে ঠায়ে আজি পালন কৰা হয় জন্মাষ্টমী। কোভিড অতিমাৰীৰ ফলত সীমিত কাৰ্যসূচীৰে জন্মাষ্টমী পালন কৰা দেখা যায় অসমৰ বহু ঠাইত। নলবাৰীৰ শ্ৰী শ্ৰী হৰি মন্দিৰতো অনুষ্ঠিতভাৱে পালন কৰে জন্মাষ্টমী। জন্মাষ্টমী উপলক্ষে বিষ্ণু মন্দিৰত পতাকা উত্তোলন, গোপূজন আৰু শ্ৰীকৃষ্ণ পূজন কৰা হয়। সীমিত সংখ্যক ভক্তৰ উপস্থিতিৰে কাৰ্যসূচীসমূহ সুকলমে হৈ যোৱা দেখা যায়। जिया